কাকনো বুলি বা ককা বোলে সকলোৰে দাড়ি চুলি পকা। বন্ধুসকল, নিজে ৰছা জালত নিজে ফচি মৰিছে এতিয়া প্ৰণৱ দাস। বন্ধুসকল, প্ৰথমতে ভাবিছিলোঁ প্ৰণৱ দাসে জোনমণি ৰাভাক ন্যায় দিবলৈ দেৱদূত হিচাপে আহিছে, কিন্তু এতিয়া ভাবিছোঁ যে তেওঁ দেৱদূত হিচাপে নহয়, তেওঁ যমদূত হিচাপেও আহিব পাৰে। বন্ধুসকল, প্ৰণৱ দাস জেললৈ যোৱাটো প্ৰায় খাটাং হৈ পৰিছে, কাৰণ তেখেতে যিবিলাক তথ্য দিছিলে এতিয়া সকলো তথ্য ভুৱা প্ৰমাণিত হৈছে। কাৰণ যোনদিনা জোনমণি ৰাভাৰ ঘটনাটো সংঘটিত হৈছিলে, সেইদিনা প্ৰণৱ দাসে কৈছিলে যে তেওঁ গাড়ী চলাই গুৱাহাটীৰ পৰা আহি আছিলে আৰু ৰখিছিলেহি। কিন্তু তেওঁ গাড়ীৰ মালিকে জানিবলৈ দিয়া মতে তেওঁ বহুদিনৰ পৰা গাড়ী চলোৱাই নাছিল, আৰু যি সময়ত তেওঁ গাড়ী চলাই আহি আছিল বুলি কৈছে সেই টাইমত তেওঁক এখন ফাৰ্মাচীৰ চি চি টিভি কেমেৰাত দেখিবলৈ পোৱা গৈছিলে। এতিয়া প্ৰণৱ দাসৰ ওপৰত এটাই প্ৰশ্ন উত্থাপন হৈছে যে তেওঁ ইমান মিছা কথা কিয় কৈ আছিলে, কাৰ বাবে তেওঁ ইমান মিছা কথা কৈ আছিলে, আৰু কাৰোবাৰ পৰা তেখেতে টকা লৈছিলে নেকি, যে টকাৰ লোভত তেখেতে মিছা কথা কৈ আছিল নেকি। বন্ধুসকলে, এতিয়া প্ৰণৱ দাসক লৈ অসমৰ জনতাৰ সকলো ধাৰণা সলনি হৈছে। আমি জানিবলৈ পোৱা মতে প্ৰণৱ দাস এজন মহা চোৰ, দগবাজ আৰু এজন বিকৃত মানসিকতাৰ মানুহ। কাৰণ যিজন মানুহে নিজৰ পত্নীৰ কথা চিন্তা নকৰে, যিজন মানুহে নিজৰ সন্তানৰ কথা চিন্তা নকৰে, সেইজন মানুহে বেলেগৰ কথা কেনেকৈ চিন্তা কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে বিশ্বাস নকৰিব পাৰে, সেইবাবে আপোনালোকক তেওঁ পত্নীৰ ভাষ্য শুনাবলৈ বিচাৰিছোঁ। শুনক আপোনালোকে অতি চৰ্চিত নাম এতিয়া জোনমণিৰ যিটো দুৰ্ভৱ দাস মানটো। প্ৰণৱ দাস ভাল নহয়, মোক বিয়া পতাৰ পিছৰ পৰাই বহুত খেলি মেলি, ঘৰত থাকিবলৈও শান্তি নাই। ঘৰত থাকিলেও সেয়া ল'ৰা ছোৱালী দুটা জন্ম হ'ল, তাৰপিছতে এৰি দিলে, বিয়া পাতিছে কেইবাগৰাকীও, মোৰ লগত নাথাকেই। মা ঘৰত থাকোঁ, মা ঘৰত থাকিবলৈও শান্তি নাই, তাতে মাৰপিট কৰে, কাজিয়া কৰে। দাদাহঁতে এৰুৱাবলৈ গ'লে দাদাকো মাৰে, চবৰে লগতে লাগে, মাহঁতৰ লগত লাগে, কাকো সন্মান কৰিব নাজানে, বাইদেউৰ লগত লাগিব, কাকোৱে নামানে, মানুহ মাৰে। তাৰপিছত আকৌ এয়া সৰু ছোৱালী বিয়া পাতিছে, বিকলংগ সৰু ছোৱালী, স্কুলীয়া ছোৱালী, স্কুলত পঢ়ি থকা ছোৱালী লুকুৱাই দিছিলে, পলুৱাই নিছে বুলিয়ে ওলাইছে। তাৰপৰা সেইগৰাকী সিহঁতৰ গাৰ্জেণ্টে কেছ দিয়াত সেয়া তেতিয়া জেললৈ গ'ল, মৰা কেছত গৈছে, তেনেকৈ মাইকী কেছত কেইবাবাৰো গৈছে, আৰু মাদাৰ কেছতো যায়। চুৰ কৰে ককাই ভাই দুয়োটাই চুৰ, এটা নাম তপন, তাৰ সেইটো চুৰ, এইটো ডকাইত এক নম্বৰ। ৰজা ভাইত চবেই জানে, জেলত গোটেই ঘৰৰ মানুহ জেল খাটি আহিছে, মাক বাপেক চব, ককাই ভাই চব জেল খাটি আহিছে। গাড়ী চলাওঁ বুলি যে কয় তেওঁ, গাড়ী চলায়, গাড়ী চলাওঁ মই আজিলৈকে দেখা নাই, এনেই মানুহৰ আগত ফুটনি মাৰি থাকে, গাড়ী নচলায়। দেখিলে বন্ধুসকল, এনেকুৱা ধৰণৰ মানুহক কেতিয়াও বিশ্বাস কৰিব নোৱাৰি। এতিয়া প্ৰশ্ন হ'ল, প্ৰণৱ দাস আৰু ট্ৰাক ড্ৰাইভাৰজনৰ মাজত কি সম্পৰ্ক আছিল যে ট্ৰাক ড্ৰাইভাৰজনক দেখিয়েই চিধাই তেওঁ ধৰিব পাৰিলে। বন্ধুসকল, আমি যেতিয়া আন্ধাৰত এজন মানুহক দেখোঁ, ৰাতিপুৱা তেখেতক চিনি নাপাওঁ, সেই ক্ষেত্ৰত তেওঁ ঘপককৈ কেনেকৈ সেই ট্ৰাক ড্ৰাইভাৰজনক ধৰিব পাৰিলে? নিশ্চয় তেওঁৰ লগত কিবা আগৰ সম্পৰ্ক থাকিব লাগিব। বন্ধুসকল, এই কেছটো আমি চি বি আইক দি দিয়াটো বিচাৰোঁ, কাৰণ চি বি আইহে আচল হত্যাকাৰীক বিচাৰি উলিয়াব পাৰিব। বন্ধুসকল, প্ৰণৱ দাস আৰু সেই ট্ৰাক ড্ৰাইভাৰজন দুয়োজনকে মিলাই যদি ভালকৈ খুন্দন দিয়া হয় নহয়, তেতিয়া কিজানি সিহঁতি ভাতৰ চৰাই নিচিনাকৈ কল কলাই চব গাই দিব। বন্ধুসকল, এটা কথা আপোনালোকে ভালদৰে শুনি লওক, এইখন অসমত কোনো সুৰক্ষিত নহয়, কি মই কি আপুনি, কোনোৱেই এখন অসমত সুৰক্ষিত নহয়। কাৰণ আইনৰ ৰক্ষকে যেতিয়া সুৰক্ষিত নহয়, আমাৰ নিচিনা সাধাৰণ জনতা কিমান সুৰক্ষিত? বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব, আৰু এই ভিডিঅ'টো ইমানেই শ্বেয়াৰ কৰক, ইমানেই শ্বেয়াৰ কৰক যেন ওপৰ পৰ্যায়লৈকে পাই যায়গৈ। বন্ধুসকল, লগ পাম আকৌ অন্য এটা ভিডিঅ' হৈ থাকে, তো আজিলৈ দিয়ক, বাই।